ৱেলকাম টু আছামিজ কিটচেন এণ্ড ব্লগছ এ দেখা পাইছে ড্ৰেগন ফ্ৰুট আৰু সকলোৱে খাইছে চাগে মই চাগে লাষ্ট হৈ গৈছো বহুদিন ধৰি ভাবি আছো আনিম আনিম আৰু খাম খাম তেনেকে টাইমো গুচি যায় আৰু পোৱাও নাযায় শেষ হৈ যায় লাষ্ট ছিজন আহি যায় আৰু এইটো হ'ল থাইলেণ্ডৰ মধুৰীআম এইটো আনিছিল দেউতাই আনিছিলে ভাবিছিলোঁ আজি ধুনীয়াকৈ ফ্ৰুট ছালাড বনাওঁ আৰু খাওঁ আপোনালোকৰ মাজতো শ্বেয়াৰ কৰোঁ যিহেতু কিবা এটা বস্তু দেখালে আপোনালোকেও আনিব পাৰিব আৰু খাবও পাৰিব ড্ৰেগন ফ্ৰুটটো দেখা দি ইউনিক খাবলৈ ইউনিক সঁচাকৈ খাবলৈ খুবেই টেষ্টি আছিলে মিঠাটো মানে কম আছিল অ'ভাৰ মিঠা নহয় যিনে চব সকলোৱে ছুগাৰ থাকিও মানুহবিলাক খাব পাৰিব চাগৈ তেনেকৈ মিঠা টাইপ আছিলে তো এনেকৈ সৰুকৈ পিচ কৰি লৈছোঁ ভাবিছোঁ যে চালাড বনাই কেনে খাওঁ কিন্তু ইয়াৰ মাছিল দেই চিৰিয়াছলি তাৰ বনাব ট্ৰাই কৰিব একদম চফ্ট আছিলে আৰু ধুনীয়া আছিলে একদম চিটছ যেনেকৈ আমি টুকমা যোনে খাইছে ন টুকমা নিচিনা লাগে একদম গুটিবিলাক অলপ জি ভাত খামৰি কেনেকৈ খালে খুব ভাল লাগে আৰু লগতে মই কাটি লৈছোঁ মধুৰিআম একদম ডাঙৰ ডাঙৰকৈ পিচ কৰি লৈছোঁ আৰু দিছোঁ ইয়াতে নিমখ দিছোঁ আৰু লগতে দি দিছোঁ ডালিম দেখাতো ধুনীয়া লাগিছে হয়নে আৰু একেলগে মিক্স ফ্ৰুডবিলাক থাকি আনি খুবেই ভাল লাগে মিঠাই মিঠা আছিল ন মধুৰীআমু মিঠা আৰু জালুক দি দিছোঁ ইয়াতে আপোনালোকৰ যি যি আছে ক'লা নিমখ জালুক অকণমান দিলে মানে ডাইজেষ্টো হয় আৰু এনেও ফলজাতীয় বস্তুবিলাক ডাইজেষ্ট হৈও যায় তথাপিও মই দি দিছোঁ মানে অলপ চাট পাতা হ'লে খাবলৈ খুব ধুনীয়া লাগে ন তেনেকৈ যি যি আছে অলপ জিৰা থাকিলে জিৰা পাউদাৰ দিব পাৰে চাট মছলা দিছোঁ মই তেনেকৈ মিক্স কৰি দি দিছোঁ আৰু ভালদৰে মিক্স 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 কৰি গৈছোঁ

আছিল থাইলেণ্ডৰ মধুৰাম মধুৰিআমৰ টেষ্টটো আমাৰ অসমৰ মধুৰিমৰ নিচিনা হয় খালি ডাঙৰ চাইজটো হয় থাইলেণ্ডৰ আৰু এইখিনি আছিলে ডালিম আপোনালোকে আনি কেনে খাব এতিয়া বজাৰত আছে পোৱা যায় ড্ৰেগেন ফ্ৰুটো পোৱা যায় কিবি পোৱা গৈ আছে চিকো পোৱা গৈছে এনেকৈ আনি পেলাই খাব লাগে মিঠাই চিঠাই খোৱাতকৈ বেলেগ বস্তু বহুত ভাল হেল্ডি হয় আনি কেনে খাব টেষ্টি লাগিছে খাই পেলাই সঁচাকৈ হেল্ডিও হয় ভালেই লাগিছে খাই পেলাই বাই